উৰিছো এটা দুলিয়াজনৰ খবৰ মাছলৈ। দুলিয়াজনত চাঞ্চল কৰে কিশোৰী অপহৰণৰ কাণ্ড সংঘটিত হৈছে। এজন মুছলমান যুৱকে অপহৰণ কৰিছে কিশোৰী, 17 বছৰীয়া কিশোৰী অপহৰণৰ এক চাঞ্চলকৰ তথ্য পোহৰলৈ। জলি আগৰৱালা নামৰ কিশোৰীগৰাকীক অপহৰণ কৰা হ'ল। টিউশ্যনলৈ যোৱাৰ সময়তে কিশোৰীগৰাকীক অপহৰণ। গগৈ মাৰ্কেটলৈ টিউশ্যনলৈ যাওঁতে অপহৰণ। টিউশ্যনলৈ গৈ উভতি অহা নাছিল কিশোৰীগৰাকী, ফোনেৰে উত্তৰ দিয়া নাছিল জলিয়ে। 31 ডিচেম্বৰ সন্ধিয়া অপহৰণ কৰা হৈছে জলি আগৰৱালাক। জাহিদুল আলী নামৰ এজনৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে। পুনৰবাৰ জনাইছো যে দুলিয়াজনত এক চাঞ্চলকৰ অপহৰণ কাণ্ড সংঘটিত হ'ল। এজন মুছলমান যুৱকে অপহৰণ কৰিছে কিশোৰী, 17 বছৰীয়া কিশোৰী অপহৰণৰ চাঞ্চলকৰ তথ্য। জলি আগৰৱালা নামৰ কিশোৰীগৰাকীক অপহৰণ। টিউশ্যনলৈ যোৱাৰ সময়তে কিশোৰীক অপহৰণ কাণ্ড সংঘটিত হৈছে। গগৈ মাৰ্কেটলৈ টিউশ্যনলৈ যাওঁতেই অপহৰণ। টিউশ্যনলৈ গৈ উভতি অহা নাছিল কিশোৰীগৰাকী, ফোনেৰেও কোনো ধৰণৰ উত্তৰ দিয়া নাছিল জলিয়ে। 31 ডিচেম্বৰ সন্ধিয়া অপহৰণ কৰা হ'ল জলি আগৰৱালাক। জাহিদুল আলী নামৰ এগৰাকীৰ বিৰুদ্ধে ইতিমধ্যে অভিযোগ উত্থাপন হৈছে যে জলি আগৰৱালাক জাহিদুল আলী নামৰ এই ব্যক্তিগৰাকীয়ে অপহৰণ কৰি লৈ যোৱাৰ অভিযোগ আহিছে। কিশোৰীগৰাকীৰ অভিভাৱকে আনিছে এই অভিযোগ।